মাৰ চকুপানী আৰু দেউতাৰ কপালৰ ঘাম কোন দেশৰ মাটিত ধৰি পৰে? ৰিমঝিম ৰিমঝিম বৰষুণে এনে পূৰ্ব যাই কত কত গিৰ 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 গাব হৰে নু মাধুৰ বজাই কত অসম দেখ অসম দেখ এহমাই হাং বাতি ফুৱাদ পানী যাছে কোনে কত তাৰ পদূলিৰ কেতে কিনো মলে মলাই কত মাই হাং বাতি ফুৱাদ পানী